আজি আমাৰ ইয়াতে যি সকল বা বৈষ্ণৱ আই সকল বহি আছে তেওঁলোকে হয়তো ভাবিছে যে ভাগৱত শুনি আমি একটু বৈকুণ্ঠলৈ যাব পৰা হলে ভালেই আছিলে এতিয়া যদি এইখিনি সময়তে এজনে আহি যদি কয় বোলে হেৰা বৈকুণ্ঠৰ ৰথখন আহিলে বলা কোন কোন যাওঁ মই কথা এটা কৈছোঁ বাপ যদি আমাৰ ৰথখন আহি পালেহি আমি বোলে ভাগৱত শুনি আছিলোঁ ভাগৱত শুনি থাকোঁতে আমাৰ ঈশ্বৰ সন্তুষ্ট হৈ গ'ল বৈকুণ্ঠৰ পৰা ৰথ আহিলে আৰু আহি এতিয়া খাৰা কৰি থৈছে আমাৰ মাজত ক'লে বোলে বাপসকল আইসকল এতিয়া উঠিবহে লাগে আৰু একদম আপোনালোকৰ ভক্তি সাধনা হৈ গ'ল আৰু লগে লগে আমি এতিয়া বৈকুণ্ঠলৈ যাব লাগে আমি বাৰু কিমানজনে ৰথখনত উঠিম বাৰু মই কম হেৰা মোৰ ল'ৰাটোৰ বিয়াখন পতা হোৱাই নাই ক'ব বোলে যাবতো লাগিছিলে এই মোৰ পেঞ্চনৰ কামখিনি ক্লিয়াৰ হোৱাই নাই যাবতো লাগিছিলে ঘৰখনত মোৰ এই শ্বৰ্টখন ঢালিবলৈকে আছে মই কথা এটা কৈছোঁ পাৰিমনে বাৰু আমি যদি আমাক এটা সুযোগ যদি দি দিয়ে আজি তাৰিখতে ভাগৱত শুনাৰ লগে লগে বোলে একদম বৈকুণ্ঠৰ পৰা আহি গ'ল আমাৰ ভক্তি সন্তুষ্ট হৈ গ'ল কিন্তু আমাৰ ইয়াৰ পৰা আমি এজনো সেইখন ৰথত উঠিব নোৱাৰোঁ কিয় নোৱাৰোঁ আমাৰ বিষয় সমস্যাবিলাকে এনেকুৱাকৈ শিপাই আছে এনেকুৱাকৈ শিপাই আছে আমি জীৱনতেই একোজন একোজন মৰা মানুহ জীৱনতেই একোজন একোজন মৰা মানুহ সেইকাৰণে কপিল প্ৰভুৱে মাতৃ কৈছিল অ মা জীয়া মানুহৰ দৰে থাকিবাচোন তেতিয়া কপিল প্ৰভুক মাতৃয়ে কৈছে হেৰা পুত্ৰ মৰা মানুহ থাকে অঁ মৰা মানুহ থাকে এতিয়া জগতত আটাইতকৈ মৰা মানুহ জীয়াই থাকিও মৰা গতিকে জীৱন্ত সময়ত আমি ভক্তি ধৰ্মটো আচৰণ কৰিব নোৱাৰোঁ আমাৰ জীৱনৰ দুৰ্ভাগ্য আৰু কিন্তু আমি কৰোঁ বুলিও কৰিব নোৱাৰোঁ যেতিয়ালৈকে ঈশ্বৰৰ আমাৰ প্ৰতি কৃপা নহয় এতিয়া আমি প্ৰাৰ্থনা কৰিব লাগে ভক্তিটো নহয় ভক্তি কৰিবৰ কাৰণে ঈশ্বৰক প্ৰাৰ্থনা কৰিব লাগে যে ভক্তিটো মোক দিয়া ঈশ্বৰে নিদিলে আপোনাৰ মোৰ সাধ্য নাই নহয়নে বাবু সাধ্য নাই আৰু এই সাধ্য হ'বৰ কাৰণে এই সাধ্য হ'বৰ কাৰণে আমি কি কৰিব লাগিব ভাগৱত শুনিব লাগিব নেকি নহয় সাধুসংগলৈ যাব লাগিব নি নহয় কৈছে সাধুসংগলৈ যাব লাগিব ভাগৱত শুনিব লাগিব কি কৰিব লাগিব অ মই মোৰ মতি নাজানো সেৱা তোমাৰ কিমতে ভকতি কৰিব তোমাক হৰি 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 হৰিয়ে অ মই মোৰ মতি নাজানো তাৰ উপায় তোমাক কেনেকৈ ভজিব লাগে আমি নাজানো সেই প্ৰভু তুমি কৃপা কৰা আৰু এই কৃপা কৰা কৃপা কৰা কৃপা কৰা যদি আমি কৈ থাকোঁ নিশ্চয় এদিন আপোনাৰ মোৰ ভাৱ ভাষা ঈশ্বৰে উপলব্ধি কৰিব আৰু এদিন আপোনাৰ হৃদয়ত থাকি প্ৰভু ভগৱন্তই ভক্তিৰ সম্পূৰ্ণ টোপোলাটো দি দিব আৰু সেইদিনাই আপোনাক কোনো ল'ৰা ছোৱালী সমাজে ধৰি ৰাখিব নোৱাৰে আপুনি ভগৱন্তৰ চৰণত জীৱনতে থাকি সংসাৰতে থাকি আপুনি ভগৱন্তৰ ওচৰত বিলীন হৈ গুচি যাব যদিও আমি বিষয় সংসাৰখনত থাকিম তেওঁ মন ভাৱনা সদায় ঈশ্বৰমুখী বাপ কৃষ্ণ শুনি উদ্ধৱে মুখি কৃষ্ণৰ চৰণ চাইতে গদ গদ বাক্য বুলি লন্তলা আজি এই প্ৰশ্নটো উদ্ধৱৰ প্ৰশ্ন নহয় মানে বাবাই আমাৰ প্ৰশ্ন বেদ একেখনেই ভাগৱত একেভাগেই ঘোষা একেভাগেই ৰত্নালী এভাগেই কিন্তু আমাৰ আচৰণ বিধিবোৰ বেলেগ বেলেগ যদিও আমি কোনোবা এটা ধৰ্মপন্থত সোমাই আছোঁ কিন্তু আমাৰ মাজতোতো পাৰ্থক্য আছে নাই জানো আজি সংঘভুক্ত সমস্ত সদস্যৰ মাজতো ভাৱ ভাষা আচাৰ নীতি বেলেগ বেলেগ আছে নাই নেকি বাপ আছে আছে কিন্তু একেখনেই মঞ্চ নহয়নে বাৰু
একেখনেই ভাগবত কিন্তু আমাৰ মাজত মতিভেদ কিয় হয় আজি এটো উদ্ধৱৰ প্ৰশ্ন আৰু উদ্ধৱৰ প্ৰশ্ন নহয় এটো আপোনাৰ মোৰ প্ৰশ্ন কিয় আমাৰ মন বিলাক বেলেগ বেলেগ হয় একেখনেই বেদ একেখনেই ভাগবত একে ধৰণে খাইছো নহয় বাৰু একেখন গাঁৱতে আমি একে ধৰণে থকাৰ পাছতো একেটা নামঘৰতে থকাৰ পাছতো কিন্তু আমাৰ কিছুমান কৰ্ম বেলেগ বেলেগ হয় আৰু কিছুমান কৰ্ম একে হয় কৰ্মবিলাক বেলেগ বেলেগ কি হয় আমাৰ যিবিলাক সুখৰ অনুভূতি সুখৰ ব্যৱস্থাবিলাক একেই থাকে গাড়ী এখন হ'লে ঘৰ এটা হ'লে ল'ৰাটো ভাল চাকৰি পালে ভাল বোৱাৰীজনী পালে ভাল সকলোৱে ভাল লাগে কিন্তু সেই ভাল লগাৰ বিপৰীতে দুখবিলাক কিন্তু আমাৰ জীৱনত বেলেগ বেলেগ হয় কেলৈ বেলেগ বেলেগ হয় বেলেগ বেলেগ হয় তেতিয়াহ'লে কাৰোবাৰ সন্তানৰ নোহোৱাৰ দুখ কাৰোবাৰ আকৌ হৰিজনিত দুখ কাৰোবাৰ আকৌ সমাজৰ পৰা তেওঁ বিৰত হৈ আছে তেনেকুৱা দুখ বোলে আমাৰ দুখবিলাক বেলেগ বেলেগ এই দুখবিলাক যে বেলেগ বেলেগ ইয়াৰ মূল কাৰণ হ'ল আমাৰ প্ৰাৰব্ধ কৰ্মৰ ফল আৰু এই প্ৰাৰব্ধ কৰ্মৰ ফলৰ কাৰণে যিসকল ঋষিমুনি আছিল এই ঋষিমুনিসকলে তেওঁলোকৰ মন ভাৱনাৰ দ্বাৰা বেদক বেলেগ বেলেগ ৰূপত দৃষ্টিগোচৰ কৰিলে বেদৰ প্ৰকৃত অৰ্থ বেদৰ যিটো অভিপ্ৰায় তেওঁলোকে বুজি নাপালে কোনে বুজি নাপালে ঋষিসকল নহয় স্বয়ং বেদ প্ৰণেতা ব্যাসে বুজি নাপালে এই ভাগৱত অহাৰ পূৰ্বে বেদৰ তত্ত্ব কাক দিছিল সৰ্বপ্ৰথমে ভগৱন্ত পুৰুষে ব্ৰহ্মাক দিছিল আৰু ব্ৰহ্মাই কাক দিছিল ব্ৰহ্মাৰ মানৱ পুত্ৰ চাৰি হনক সনত সনন্দ সনত কুমাৰ আৰু সনাতনক দিছিল আৰু চাৰি সিদ্ধ কাক দিলে দেৱৰ্ষী নাৰদক দিলে আৰু নাৰদে ব্যাসক দিলে ব্যাসক দিয়াৰ পূৰ্বতে বেদক ভাগ ভাগ কৰি ব্যাসদেৱে কি কৰিলে তেওঁ বেদৰ প্ৰকৃত অৰ্থ বুজি নাপায় তেওঁ বেদক বিভিন্ন ভাৱেৰে তেওঁ ৰচনা কৰি দিলে বেদত বলি বিধান আছে নাই বুলি কোৱা নাই বেদত বলি বিধান আছে কিন্তু বলি মানে ছেদন কৰা বলি মানে ত্যাগ কৰা ভগৱন্তক পাবৰ কাৰণে আমি ছেদন কৰিব লাগিব কি ছেদন কৰিব লাগিব লোভ মোহ কাম ক্ৰোধ দম্ভ দৈস্য এইখিনি আমি বলি দিব লাগিব কিন্তু ব্যাসদেৱে সেই কথাখিনি অভিপ্ৰায় বুজি নাপায় তেওঁ কি কৰিলে লোভৰ প্ৰতি কি হাঁহ বলি দিয়াৰ ব্যৱস্থা কৰিলে ইচ্ছাৰ প্ৰতি কোমোৰা বলি দিয়াৰ ব্যৱস্থা কৰিলে মনৰ চঞ্চলতাৰ প্ৰতি ছাগলী বলি দিয়াৰ ব্যৱস্থা কৰিলে তেতিয়া ব্যাসে যদিও চৈধ্য শাস্ত্ৰ বেদক ভাগ ভাগ কৰি সোতৰখন পুৰাণ ৰচনা কৰিলে কিন্তু আজি ব্যাসৰ মতিভ্ৰম হৈ গ'ল মতিভ্ৰম হৈ গ'ল তেওঁ চঞ্চল মন হৈ গ'ল তেওঁ গুঞ্জ যদিও চাৰিওফালে বিয়পি পৰিছে তথাপিতো আজি ব্যাসদেৱৰ মন স্থিৰ নাই আৰু সেই সময়তে দেৱৰ্ষী নাৰদে আহি ব্যাসদেৱৰ চঞ্চলতা অস্থিৰ মনক বুজিব পাৰি ব্যাসক সুধিছে যে হে ব্যাস তোমাৰ গুঞ্জ চাৰিওফালে বিয়পি পৰাৰ পাছতো তুমি কিয় অস্থিৰভাৱে জীৱন নিৰ্বাহ কৰিছা সেই দেৱৰ্ষী নাৰদ যদিও মই সকলো কাম কৰিছোঁ কিন্তু আজি মোৰ মন সন্তুলন অৱস্থা তেতিয়া দেৱৰ্ষী নাৰদে প্ৰকৃত ঔষধ পালি দিছে যে তুমি ভগৱানৰ অংশে অৱতাৰ হৈ বেদৰ প্ৰকৃত অৰ্থ তুমি বুজি নলৈ বেদক তুমি ভাগ ভাগ কৰি বেদৰ যিটো প্ৰকৃত অভিপ্ৰায় সেই অভিপ্ৰায়টো তুমি বিকৃত ৰূপত জগতত প্ৰকাশ কৰিলা আৰু সমস্ত জগতে সেই বেদৰ মান গ্ৰহণ কৰি আজি সমস্ত ধৰ্মৰ বা সমস্ত প্ৰাণীৰ ওপৰত হিংসা প্ৰীতিটো আহি নষ্ট কৰোঁ গতিকে তুমি পুনৰবাৰ এনে এখন শাস্ত্ৰ ৰচনা কৰা যিখন শাস্ত্ৰত হিংসা নীতিটো পৰিত্যাগ কৰাই কেৱল ঈশ্বৰক প্ৰাধান্য দি তুমি শাস্ত্ৰ লিখা আৰু সেইখনেই হ'ল নিগম শাস্ত্ৰ যাক বৈকুণ্ঠৰ কল্পতৰু ভাগৱত বুলি কোৱা হয় নিগম মানে পুনৰ গমন হ'ব নলগা আগম মানে হ'ল বাৰে প্ৰতি আহিব লগা আগম মানে আগমন নিগম মানে আগমন নোহোৱা আমি ভাগৱত শাস্ত্ৰৰ মাধ্যমেদি পুনৰ যাতে সংসাৰলৈ আহি বিকাৰগ্ৰস্ত হৈ যাতে দুখ কষ্ট পাব নালাগে তাৰ ব্যৱস্থা আমাক ভাগৱতৰ মাধ্যমেদি পথটো দেখুৱাই দিছে আৰু সেই পথটোৱেই হ'ল ভগৱন্তৰ গুণকীৰ্তন ৰূপ হৃদয়ত ধৰি মুখত কীৰ্তন কৰা মুখে লোৱা ৰাম নাম হৃদয়ে ধৰা ৰূপ এতেকে মুকুতি পাবা কহিলোঁ চ এইটোৱেই ব্যৱস্থা আমি ভাগৱত শুনাৰ লগে লগে ভাগৱতৰ সমস্ত কাহিনী হৃদয়ত আমি অনুধাৱন কৰি সেই সমস্তখিনি আমাৰ হৃদয়ত আমি একাকাৰ হৈ যাব পৰা ব্যৱস্থাটোৱে হ'ল ৰহস্য ভকতি শ্ৰৱণ আৰু কীৰ্তন কৃষ্ণ
পরিচ্ছেদ শব্দটোৰ অৰ্থ হ'ল সিদ্ধান্ত পৰিচ্ছেদ শব্দটোৰ অৰ্থ হ'ল সিদ্ধান্ত বেদৰ বক্তা ভগৱন্ত বেদ স্ৰষ্টা ভগৱন্ত আৰু বেদৰ প্ৰকৃত অৰ্থ বুজি পোৱা একমাত্ৰ যদি কোনোবা আছে সেজন ঈশ্বৰ কৃষ্ণ তাৰ বাদে বেদৰ অৰ্থ কোনেও বুজি নাপায় গতিকে তুমি মোক আজি সিদ্ধান্ত দিয়া হে প্ৰভু সমস্ত মোৰ যি মনৰ সংশয় এই সংশয়খিনি দূৰ কৰা আৰু তুমি মোক এটা পৰিচ্ছেদ দিয়া অৰ্থাৎ এটা সঠিক সিদ্ধান্ত দিয়া কৃষ্ণ অমাধবে বলন্ত ফকে সিদ্ধান্ত তুমি মোৰ মহামিত্র ভকত একান্ত পূর্ব প্রলয়ত নষ্ট ভৈল বেদবাণী কহিলু ব্রহ্মা তময়ী উদ্ধারিয়ায়ামি হিরম বেদে দেন কয় তাক খুন প্রাণ সখি মায়াময় বেদ ধর্ম সবাকু পেকি কেৱলে আমাত মাত্র লয়বে কাসারান হইবে কর্ম মলতে দিতে বেখে প্রসন্ন আজি উদ্ভাবক বেদর অর্থ যেটা উদ্ভাবে বুঝি নাপালে ভগন্ত পুরুষক পুনের বেদর সম্পর্কে যেটা কবলে বিচারিলে বা কবলে যেটা মিনতি জানালে উদ্ভাবে তেতিয়া ভগন্ত পুরুষে উদ্ধবর প্রতি এটা আদেশ প্রদান করেছে হে উদ্ধব তোমাক যদি মই বেদ কব লাগে বা বেদর অর্থ যদি তোমাক কব লাগে বেদত যা মায়াময় ধর্ম আছে এইবিলাক উপেক্ষি প্রকৃত ধর্মটো যদি তোমাক মই দর্শন করব লাগে তেন্তে তুমি মোৰ ওচৰত শরণাপন্ন হব লাগিব উদ্ধবক কৈছে বেদর প্রকৃত অর্থ ভাগবতর প্রকৃত অর্থ বুঝিবলৈ হলে সর্বপ্রথমে শরণ লব লাগিব অর্জুনে দুবার শরণ লৈছে বাবাই সমস্ত গীতার সপ্তম অধ্যায়ত অর্জুনে শরণ লৈছিল আকৌ অষ্টাদশ অধ্যায়ত পুনৰবাৰ শরণ লৈছে আমি আজি ইয়াত বহি থকা বুলি মই নকওঁ বর্তমান সময়ত 80-90% যি শরণ ব্যবস্থা চলি আছে এয়া কেবল বাহ্যিক শরণ অর্জুনেও বাহ্যিক শরণ হয়েছিল আজি উদ্ধবকো কৈছে তুমি শরণ লব লাগিব আপনাদের শরণ তত্ত্ব জানে শরণ এটা বড় মহান পরমাথি তত্ত্ব বস্তু এই শরণ অনন্য শরণ গীতার পৰা আমার কৃপাল শঙ্কর গুরুজনে আনিছে শরণ ব্যবস্থা কেবল নিগম পন্থতে শরণ ব্যবস্থা আছে আগম পন্থত শরণের ব্যবস্থা নাই শরণ শব্দ অর্থ হল আশ্রয় এই দেহটো আমি ভগবন্তৰ শরণত আশ্রয় কৰিব পৰাটোৱে আটাইতকৈ ডাঙৰ বস্তু এটা আশ্রয় কৰিবলৈ যাওঁতে আমি জানো আশ্রিত হব পাৰিছো আমি আশ্রিত হব পৰা নাই যদিও আমি দেখাত এক শরণীয় যদিও আমি ঈশ্বৰৰ ওচৰত শরণাপন্ন হৈছো বুলি ভাবো কিন্তু আমার মন ভাবনায় কেতিয়াও এখরণ হব পৰা না যায় আজি উদ্ধবক সেই কথাকে কৈছে অর্জুনক সেই কথাকে কৈছে যে তুমি প্রথম অবস্থাত যেটা তুমি শরণ ললা শরণ লওয়ার পাছত কৃষ্ণকে সখা বলে ভাবিছে কৃষ্ণকে তেওঁ আরাধ্য দেবতা বলে ভাবিছে আর কৃষ্ণর সহযোগত তেওঁ যেটা কুরুক্ষেত্র যুদ্ধ করবলে কুরুক্ষেত্রর মহাসম্রাট উপস্থিত হল তেওঁ সন্মুখত থকা গুরুসকলক পিতামহসকলক বা ইষ্ট কুটুমক দেখার লগে অর্জুনে কি কৈছে কৃষ্ণ যে হেরা মই আর যুদ্ধ নকৰোঁ
ধনুহৰ পেলাই দিলে যুদ্ধ কৰিম বুলি কুৰুক্ষেত্ৰৰ যুদ্ধলে গল সমস্ত হেনানিও আহিলে কিন্তু এটা অর্জুনে যুদ্ধ নকৰে যদি অর্জুনে কৃষ্ণৰ সৰত শৰণাপন্ন হৈছিল আৰু কৃষ্ণৰ আদেশ মতে কুৰুক্ষেত্ৰৰ যুদ্ধখন হ'ব লাগে বুলি ভাবি যদি যুদ্ধ কৰিবলৈ আহিছিল কিন্তু যুদ্ধৰ ক্ষেত্ৰত অর্জুনে অস্ত্ৰ পেলাই দিয়া বা যুদ্ধ নকৰো বুলি কোৱা কথাটো হেয়া জানো হৰণ কৃষ্ণৰ সৰত যদি আশ্চিত হৈছিল বা আশ্ৰয় লৈছিল আজি কৃষ্ণৰ বিপক্ষে কথা কৈছে এজন সৈনিকে যেতিয়া চাইণ্ডাৰ কৰে বোলে মই আজিৰ পৰা চাইণ্ডাৰ কৰিলোঁ কিন্তু চাইণ্ডাৰ কৰাৰ সময়ত যদি তেওঁ বন্ধুকটো তেওঁৰ লগত ৰাখি থৈ দিয়ে সেইটো চাইণ্ডাৰ হ'ব নেকি যদি অৰ্জুনে আজি কৃষ্ণৰ কথা নুশুনে যে মই যুদ্ধ কৰিব নোৱাৰোঁ কেলৈ কৰিব নোৱাৰে তেওঁৰ সন্মুখত দেখা সকলো আত্মীয় কুটুম গুৰু ইপিনে অন্যহাতে কৃষ্ণৰ ওচৰত তেওঁ শৰণাপন্ন হৈছে আৰু কৃষ্ণই যুদ্ধ কৰিব লাগে বুলি আদেশ দিছে আমি যাৰ ওচৰত শৰণাপন্ন হওঁ আশ্ৰয় লওঁ সেই আশ্ৰয় দায়িত্ব যেতিয়া আমি আশ্ৰয় আমাক কি কি হয় তিনিটা বস্তু হয় কায় বাক্য মন দেহটো আমি অৰ্পণ কৰি দিলোঁ বাক্য অৰ্পণ কৰি দিলোঁ আৰু মন অৰ্পণ কৰি দিলোঁ তেতিয়াহ'লে আমাৰ হাতত থাকিলে কি বস্তু বাক্য আমাৰ নাই আমি দিয়ে দিলোঁ দেহ আমি দিয়ে দিলোঁ মন দিয়ে দিলোঁ আমি দি দিয়া বস্তুটো যেতিয়া আকৌ আমি যদি ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে হৰণ হ'বনে হৰণৰ কথাটো কৈছোঁ অৰ্জুনে কৃষ্ণৰ ওচৰত শৰণাপন্ন হোৱাৰ পাছত যেতিয়া যুদ্ধ নকৰোঁ বুলি তেওঁ অংগীকাৰ কৰিলে তেওঁ সেইটো কি হৰণ হ'ল সেইটোতো হৰণ নহ'ল কাৰণ কৃষ্ণৰ কথাটো মনাই নাই তেওঁ আজি আমাৰ সেইটোৱে হৈছে আমি ভাগৱতত শৰণাপন্ন হৈছোঁ ঈশ্বৰৰ ওচৰত শৰণাপন্ন হৈছোঁ কিন্তু ভাগৱতে কৈ যোৱা কথাবিলাক আমি নামানো কেনেকৈ আমি শৰণাপন্ন হ'লোঁ হ'ব নেকি যে মই এশৰণীয়া মাৰ্গত চলি আছোঁ বুলি ক'লে ভাগৱতে কৈ যোৱা কথা আমি কিমান পাৰ্চেণ্টেজ মানিছোঁ বা আমি জীৱনশৈলীক কিমান প্ৰয়োগ কৰিছোঁ তেতিয়া বিষাদ যুগ আৰম্ভ হ'ল অৰ্জুনৰ বিষাদ আহিলে আৰু ওঠৰ দিন গীতা ক'ব লগা হ'ল আৰু ওঠৰ দিন কোৱাৰ পাছত অষ্টাদশ অধ্যায়ত অৰ্জুনে পুনৰ হৰণ লৈছে যে হে প্ৰভু হে সখা মই বুজি পালোঁ এতিয়া যুদ্ধ হ'ব দ্বিতীয়বাৰ হৰণ হৈছে আৰু আমাৰো আমি যি গুৰুৰ ওচৰত গৈ শৰণাপন্ন হৈছোঁ এয়া আমাৰ বাহ্যিক হৰণহে মাত্ৰ পথটোহে দেখুৱাই দিয়া হৈছে হৰণ অন্তৰৰ পৰা হ'ব লাগিব আমি ঈশ্বৰৰ কথা প্ৰতিটো কথা মানিব পৰাটোৱে হ'ল আমাৰ হৰণ কাৰণ ঈশ্বৰৰ ওচৰত যেতিয়া আশ্ৰয় বিচাৰিছোঁ সেই আশ্ৰয়দাতাই যেনেকৈ কথা ক'ব তেনেকৈ পালন কৰাটোৱে হ'ল আমাৰ হৰণ গতিকে হৰণ ৰক্ষা কৰিব পৰাটো বৰ জটিল প্ৰক্ৰিয়া সেইকাৰণে উদ্ধৱক কৈছে তোমাক মই বেদ ধৰ্ম ক'ম কিন্তু তুমি মোৰ ওচৰত হৰণ ল'ব লাগিব কৃষ্ণ বাবু সমস্ত বেদৰ তত্ত্ব অৰ্থয়ে মানে মনুত প্ৰথমে ব্ৰহ্মা কহিলা হৰি কি পাছে জানিলন্ত বেদ সবে সপ্তৰি কি তাত পাছে পাইলে খুৰা খুৰখিত অনন্তৰে বেদক মনুষ্য পাইলে লাগ যাৰ যেন মতি কৰ বেদক বাখ্যান নিজ অৰ্থ ভকতি কতে যিবু আমি যদি চাওঁ আমাৰ মন ভাৱনাৰ ওপৰত এডোখৰ আধা বিঘা মাটি একেডোখৰ আধা বিঘা মাটিত যদি দহজন মানুহক ঘৰ বনাবলৈ দিয়া হয় দহজন মানুহৰ দহটা নক্সা হ'ব মাটিটুকুৰা চাইজ একেটাই কিন্তু মানুহৰ মনৰ অভিলাষ অনুযায়ী সেই আধা বিঘা মাটিত তেওঁ বিভিন্ন ধৰণৰ নক্সা প্ৰস্তুত কৰিব ৰাস্তাতে পৰি থকা এডাল বাঁহ কাষেদি যদি এজন মানুহ গৈ থাকে সেই পুলুঙা বাঁহডালক চাই বিভিন্নজনে বিভিন্ন ধৰণৰ চিন্তা কৰিব কাঠি কামি কৰা মানুহজনে খৰাহি পাচি বনোৱা মানুহজনে সেই পুলুঙা বাঁহডালৰ এপাপ তেওঁ কাঠি কামি হ'ব বুলি অনুভৱ কৰিব আৰু আপোনাৰ অভাৱ হৈ আছে এটা ঘৰৰ সূতা প্ৰয়োজন বাঁহডাল দেখাৰ লগে লগে ভাবিলেহেঁতেন যে এই বাঁহডাল মোৰ সেই সূতাটো লগাই দিয়া হ'লে বৰ ভাল হ'লহেঁতেন আকৌ কোনোবা এজনে ভাবিছে যে তেওঁ জেওৰাখন ভাগি আছে যে এই বাঁহডাল হোৱালে মোৰ দেখোন জেওৰাখন হৈয়ে যায়
কিন্তু বাঁহ এডাল সেই এডাল বাঁহত জেওৰাখন সূতাটো কাঠিক আমি হ'ব যাওঁ নহয় নহয় কিন্তু বাঁহ এডালেই কিন্তু মানুহৰ মনৰ অভিলাষ অনুযায়ী মানুহৰ চিন্তাধাৰাবিলাক বেলেগ বেলেগ হয় আজি আমি ইয়াত বহি আছোঁ নহয়নে বাৰু আপোনাভাৱে আজিলৈকে বহুত ভাগৱত শুনিছে নাই শুনা জানো বাৰু বহুত বহুত লোকৰ মুখেদি ভাগৱত শুনিছে কিন্তু ভাগৱত শুনি আপোনালোকৰ হেঁপাহ কিয় পলোৱা নাই আকৌ যে শুনিবলৈ মন যায় ভাগৱত একে শুনে কৃষ্ণ উদ্ধৱ সংবাদ আপোনালোকে শুনিছে আগতো শুনিছে কিন্তু যিমান ভাগৱতীয়ে ভাগৱত নকওক প্ৰত্যেকজন ভাগৱতী কথাৰ সোৱাদ বেলেগ বেলেগ হ'ব আপোনালোকে ৰস খায় নহয়নে বাৰু কিমান গিলাচ খায় এগিলাচ দুগিলাচ খুব বেছি তিনি গিলাচ আৰু যদি খোৱালো খালে চাৰি গিলাচ খাব তাৰপিছত আৰু নালাগে নালাগে বুলি ক'ব যিমানেই সোৱাদ ৰস নহওক নহয়নে বাৰু কিন্তু আজি আমাৰ ইয়াত এনে এবিধ ৰস আছে যি ৰস যিমানেই খায় সিমানেই তাৰ পিয়াহ বাঢ়ি বাঢ়ি গৈ থাকে কাৰণ ভাগৱত এনে বিলক্ষণযুক্ত শাস্ত্ৰ ইয়াৰ যি কথা বতৰা প্ৰত্যেকজন ভাগৱতীৰ মুখত বেলেগ বেলেগ ধৰণে ৰস নিগৰিত হয় কথা একেখিনি নিগৰিত হ'ব আৰু সমস্ত কথা সমস্ত লোকে সুকীয়া সুকীয়াৰ দৰে পান কৰে আৰু তেওঁলোকৰ সেই ৰস পান কৰাৰ যিটো হাবিয়াস কোনোদিনে কমি নাযায় বাঢ়ি গৈ থাকে নহয়নে বাৰু এতিয়া এই যে ভাগৱত যে ৰস বুলি কওঁ আমি ভাগৱত এবিধ ফল এই ফলবিধ তিতা নে মিঠা আমি কেনেকৈ গম পাম বা কোনোবাই প্ৰমাণ কৰিছে নেকি বা সমস্ত ভাগৱতৰ ফল তিতা নে কেহা মিঠা নে কোনে প্ৰমাণ কৰিলে আপোনালোকে চাবচোন যদি ফল তিতা টেঙা কেহা সোৱাদ ল'ব লগা একমাত্ৰ যন্ত্ৰ আপোনাৰ মোৰ জিভাখন তাতকৈ আৰু বেলেগ যন্ত্ৰ বিজ্ঞানে উলিয়াব পৰা নাই যদি ফল এটা কামুৰি চাই মিঠা বোলে মিঠা বা ৰসখিনি যদি খাই চাই বোলে এইখিনি মিঠা মানুহজনেহে ক'ব পাৰিব কিমান মিঠা কিমান টেঙা আজি এই ভাগৱত নামৰ সমস্ত বেদৰ যিটো পকা ফল মহাভাগৱত এই ভাগৱতৰ ফলটো পকা নে ভাগৱতৰ ফলটো তিতা নে মিঠা কোনে পৰীক্ষা কৰি দিলে শুক মুখে শুকে মুখ দিলে প্ৰিয়বত ভাগৱত ৰসমালয়ং মুহু ৰহ ৰচিকা ভুবি ভাবুকা শুকদেৱে এই ভাগৱতত মুখ দিলে আৰু মুখ দি তেওঁ গম পালে যে ভাগৱত ফলটো মিঠা আৰু এই ফলটো চুবাই খাব লাগিবনে চকলিয়াই খাব লাগিবনে কেনেকৈ খাব লাগিব এই ফল কেতিয়াও চুবাই বা চকলিয়াই খোৱা নহয় এই ফল সদায় পান কৰা হয় আৰু এই ৰস যিমানেই খায় সিমানেই তেওঁ পিয়াহ বাঢ়ি বাঢ়ি গৈ থাকে সেইকাৰণে ভাগৱতৰ ভগৱন্তৰ কথাবিলাক অমৃত বুলি কোৱা হৈছে